এখন পেইড দলং আমি দেখাব বিচাৰিছো। মই বিচাৰিছো মঙলদৈ চহৰৰ পৰা মাত্ৰ 2 কিলোমিটাৰ দূৰৰ মোৱামাৰীত আৰু এইটো মঙলদৈ নদীৰ দলং। আৰু এইখন কোনো পঞ্চায়তে নিৰ্মাণ কৰা নাই, কোনো প্ৰশাসনে নিৰ্মাণ কৰা নাই, ইয়াত স্থানীয় এজন লোকে নিৰ্মাণ কৰি দিছে। প্ৰায় 2খন গাঁৱৰ মোৱামাৰী আৰু প্ৰফুল্ল নগৰ গেৰিমাৰী অঞ্চলৰ গাঁৱৰ সংযোগ কৰা এই দুখন দলং। আৰু এই দলংখন নোহোৱা কাৰণে যথেষ্ট অসুবিধা হৈছিলে, বাৰিষা যথেষ্ট অসুবিধা হয়, খৰালি অসুবিধা হয়। আৰু তাৰপিছত কিন্তু এই দলংখন নিৰ্মাণ কৰিছে, কিন্তু তেওঁলোকে পইচা লয়, সেই দলংখন নিৰ্মাণ কৰা পইচা লয়। আমি স্থানীয় ব্যক্তি আছে তেওঁলোকৰ পৰা জানিম, কিন্তু প্ৰথমতে আমি জানিব বিচাৰিছোঁ যিগৰাকী লেচি তেওঁৰ পৰা জানিব বিচাৰিছোঁ। বাইদেউ আপোনাৰ চলাইছে এইখন, আপোনালোকে কৰিছে এইখন দলং? হয়, আমি বনাইছোঁ। মানে এই আঞ্চলিক ডাকে আনছোঁ, এই নৌকা দিয়া মানুহ পাৰ কৰে বাৰিষা, তাৰপিছত এইখন উঠা নামা কষ্ট ঘট গেল, তাৰপিছত এই চাং দিয়া মানুহ পাৰ কৰিছোঁ, বুঢ়া বুঢ়ী পাৰ কৰোঁতে আমি চাইকেল উঠাই দিয়ে নামিয়াই দিয়ে, সেইকাৰণে দলংটো বনাই দিছোঁ। ইমান কিমান লয় এতিয়া? এই চাইকেল মানুহ 10 টকা, চিংগেল মানুহ 5 টকা, গাড়ী মানুহ 15 টকা। 15 টকা? হয়। এওঁলোকে লৰাই ডাকিছিলে আৰু লৰাই লৈছিলে, কিন্তু এতিয়া এওঁ নিজে মহিলাজনী থাকে, মাক থাকে আৰু মাকে কৰে। কিন্তু আচলতে ক'ব লাগিব যে এতিয়া পঞ্চায়তে কিন্তু এই ধৰণৰ দলং নিৰ্মাণ কৰি দিছে আঞ্চলিক পঞ্চায়তে, তেওঁলোকৰ পৰা কিন্তু লেচি হিচাপত পইচা লয়। কি ক'ব, আচলতে দেখাইছে প্ৰশাসনে ইমান কাম কৰা বুলি কৈ আছে, চহৰৰ পৰা মাত্ৰ 2 কিলোমিটাৰ দূৰত পইচা লৈ পাৰ কৰিব লগাইছে। এয়াই হৈছে বিকশিত অসমৰ প্ৰকৃত স্বৰূপ। আপুনি যদি প্ৰকৃত দৃশ্য চাই, আজি এই বাঁহৰ দলঙেৰে নৈ পাৰ হ'ব লগা হৈছে, এক বিপদজনক এটা মানে যাত্ৰা। বিপদ পইচা লয়, এই আমি যে আহিছোঁ এতিয়া আমাৰ পৰা পইচা লয় বা ইয়াত চাইকেল লৈ আহিলে, ইয়াততো গ্ৰাম্যাঞ্চলৰ মানুহ ইয়াতে খেতি বাতি কৰি পেলাই তেওঁলোকে চহৰলৈ বিক্ৰী কৰিবলৈ হৈছে, তাৰ কাৰণে বিভিন্ন ধৰণৰ ধন লয় তেওঁলোকে। আৰু এয়া পঞ্চায়তে বনাই দিয়া বুলি কৈছে, ইয়াত কোনো পঞ্চায়তে কেনেকৈ বনাইছে, কিয় বনাইছে, তেওঁলোকক কোনে বনাইছে, পঞ্চায়তে তেওঁলোকে পইচা কিয় লৈ দিলে, কিয় লয়? পঞ্চায়তেই যদি বনাইছে, পঞ্চায়তে চৰকাৰী পইচা ব্যৱহাৰ কৰি বনাইছে, তেতিয়া পইচা কিয় ল'ব লাগে? আৰু যদি তেওঁলোকে এই ইয়াৰ পৰা ৰাজহ সংগ্ৰহ কৰিছে, এই ৰাজহৰ ধন ক'লৈকে যায়? 10-12 হাজাৰ লোক কিন্তু ইফালে দুখন গাঁও মিলে, ইয়াত চেৰেং চাপৰি আছে, ইয়াৰ মোৱামাৰী প্ৰফুল্ল নগৰ বিভিন্ন ঠাইলৈকে যোৱা এইখন দলঙেৰে পাৰ হৈ যাওক গ'লে মানুহৰ সুবিধা হয়, ওচৰ হয়। কিন্তু এতিয়া পইচা ভৰি ভৰি পেলাই এনেকৈ যাব লগা হৈছে। আমি দেখিছোঁ যে পাকা দলং চহৰে নগৰে পাকা দলং হৈছে, কিন্তু এই গ্ৰাম্যাঞ্চলৰ মানুহসকলে ভোট বিচাৰি আহে, ভোটৰ সময়ত আহে, কিন্তু এওঁলোকৰ যে আৰ্থিক বা এওঁলোকৰ যি জীৱন যাপন, এই জীৱন যাপনৰ কথা কিন্তু চৰকাৰে কেতিয়াও চিন্তা কৰা নাই বুলি আমি এইবিলাকৰ পৰা অনুধাৱন কৰিব পাৰোঁ। নিশ্চিতভাৱে এইখন আমি দলং পুনৰ দেখুৱাইছোঁ, এখন পেইড দলং পুনৰ কৈছোঁ যে মঙলদৈ চহৰৰ গাতে লাগি আছে, মঙলদৈ প্ৰফুল্ল নগৰ মোৱামাৰী এই সমগ্ৰ অঞ্চলটোৰ যাতায়াতৰ কাৰণে এখন দলং দিশত আমি ৰাইজে দাবী কৰিছোঁ। দলংখন নোহোৱাৰ কাৰণে আমি এই স্থানত আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ আৰু পেইড দলং পুনৰ কৈছোঁ যে সাধাৰণ মানুহ পাৰ হ'ব লাগিলে 5 টকা লয়, চাইকেলসহ 10 টকা লয়, বাইকত 15 টকা লয়, আৰু এনেকৈ এইখন দলং, কিন্তু লক্ষণভাৱে এইখন দলংটো আঞ্চলিক পঞ্চায়তে আবণ্টন দি দিয়া বুলি কৈছে, আঞ্চলিক পঞ্চায়তৰ পৰা তেওঁলোকে লোৱা বুলি কোৱা হৈছে। সঁচাকৈ জিলা প্ৰশাসনে এই ক্ষেত্ৰত নজৰ দিবনে, আৰু জিলা উপায়ুক্তগৰাকীৰ কাষতে লাগি আছে এইটো মঙলদৈ নদী পাৰ থকা এই মোৱামাৰী এইখন দলং, বাঁহৰ দলং।